হাই বন্ধুসকল, স্বাগত জনাইছোঁ এ টু জেড চেনেলৰ তৰফৰ পৰা। আজি ক'বলৈ লৈছোঁ কি আপোনালোকে আধাৰ কাৰ্ড বনোৱাৰ কাৰণে অপাৰেটৰ লাগে, চুপাৰভাইজাৰ লাগে, তো কেনেকৈ এক্সাম দিয়াৰ কাৰণে এপ্লাই কৰিব লাগে। চাওক, ফাৰ্ষ্টত যাওক গুগল ক্ৰমত, টাইপ কৰক UIDAI.NISTExam.com, এণ্টাৰ মাৰক। চাওক আহিছে ৱেলকাম টু আধাৰ, ইয়াতে ক্ৰিয়েট নিউ ইউজাৰ মাৰি দিয়ক। ইয়াতে আপোনাৰ ইমেইল আইডি দিব, আপোনাৰ মোবাইল নাম্বাৰ দিব, ইয়াতে ছেগ্ৰেট কুৱেশ্যনছ, তো ইয়াতে আপোনাৰ ডেট অফ বাৰ্থটো দি দিব, আজি দিয়ে সেইটো আপোনাৰ ইচ্ছা, আপোনাৰ নাম মাদাৰ্ছ নাম দিব পাৰে। তো এইটো দিলে আপোনাৰ পাছৱৰ্ড কেতিয়াবা মনত নাথাকিলে এইটো দি আপোনাৰ অলপ হেল্প হয়। তো তাৰপিছত দিব পাছৱৰ্ড, তাৰপিছত কনফাৰ্ম পাছৱৰ্ড, তাৰপিছত কেপচাটো মাৰি ছাবমিট কৰি দিব। তো মই আগতে এপ্লাই কৰিছোঁ, সেইকাৰণে মোৰ ইমেইল আইডি ফোন নম্বৰ মাৰিলে অলৰেডি হোৱা বুলি দেখুৱাব, সেইকাৰণে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। তো তাৰপিছত ছাবমিট কৰি দিব, আশা কৰিছোঁ আপোনালোকে পাৰিব। ইয়াৰ পিছত আপোনাৰ এটা অপশ্যন আহিব, তাতে আপোনাৰ আধাৰ নাম্বাৰ, আপোনাৰ নাম, এড্ৰেছ, কোৱালিফিকেশ্যন যি আছে দি ছাবমিট কৰি দিব। তাৰপিছত আপোনাৰ চালানটো ডাউনলোড কৰি বেংকত জমা দিব লাগিব। তো যদি কিবা জানিব লগা আছে তেনেহ'লে মোৰ কমেণ্ট বক্সত কমেণ্ট কৰিব, আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।